Hello students, welcome to my class. আজি আমি পঢ়িম chromosome theory of inheritance ৰ বিষয়ে। এই থিওৰিটো প্ৰপ'জ কৰিছিলে Sutton and Boveri in 1902। So 1900 লৈকে আমি মেণ্ডেলৰ বিষয়ে পঢ়ি আছিলো আৰু মেণ্ডেলে কৈছিলে যে প্ৰত্যেকটো ক্যাৰেক্টাৰ কিছুমান ফ্যাক্টৰছে কন্ট্ৰোল কৰি ৰাখে। হয়নে? আৰু সেই ফ্যাক্টৰছ বিলাকনো কি আছিল তেওঁ নিৰ্দিষ্টভাৱে এটা ফিজিক্যাল আইডেন্টিটি দিব নোৱাৰিছিলে। কিন্তু 1900 পিছত 1900 কি ইনভেন্ট হৈছিল আমি জানো যে মাইক্ৰোস্কোপ ইনভেন্ট হৈছিল ডিউৰিং 1900 এতিয়া মাইক্ৰোস্কোপ ইনভেন্ট হোৱা পিছতে Sutton and Boveri দেখিলে যে সেলৰ ভিতৰত আসলতে কিছুমান ক্ৰোমোজোম থাকে সেই ক্ৰোমোজোম বিলাককে আসলতে মেণ্ডেলে ফ্যাক্টৰছ বুলি কৈছিল তো এটা লিংক এস্টাব্লিশ হৈ গল মেণ্ডেলছৰ ল কিনি মাজত আৰু ক্ৰোমোজোম থিওৰি অফ ইনহেৰিটেন্সৰ মাজত কি লিংকটো তৈয়াৰ হৈছে সোৱা কি লিংকটো এস্টাব্লিশ হৈছে যে ক্ৰোমোজোম হ্যাজ জিনস that transmits from parent to offspring মেণ্ডেলে কৈছিলে যে ফ্যাক্টৰছ বিলাক পেৰেণ্টৰ পৰা অফস্প্ৰিংলৈ ট্ৰান্সফাৰ হয় Sutton and Boveri ক'লে যে আসলতে হেয়া ফ্যাক্টৰছ বিলাক যোনটো মেণ্ডেলে ফ্যাক্টৰছ নাম দিছিলে সেই ফ্যাক্টৰছ বিলাক আসলতে আছিল ক্ৰোমোজোম যোনবিলাক এতিয়া আমাৰ পেৰেণ্টৰ পৰা অফস্প্ৰিংলৈ ট্ৰান্সমিট হয় এই ক্ৰোমোজোম বিলাক সদায় পেয়াৰ ৰূপত থাকে এই ক্ৰোমোজোম বিলাক সদায় নিউক্লিয়াছৰ ভিতৰত থাকে মনত ৰাখিবা এটো সেল এই সেল বিলাকৰ ভিতৰত কি আছে নিউক্লিয়াছ আছে এই নিউক্লিয়াছত আমাৰ ক্ৰোমোজোম বিলাক থাকে আৰু প্ৰত্যেকডাল ক্ৰোমোজোম পেয়াৰ ৰূপে থাকে জোৰা জোৰা হিচাপে এটা প্ৰত্যেকডাল ক্ৰোমোজোম মানে যদি আমি ক্ৰোমোজোম নম্বৰ 1 ৰ কথা কওঁ ক্ৰোমোজোম নম্বৰ 1 ৰ এটা জোৰা থাকিব এটা জোৰা কিয় থাকিব এডাল আহিব মাদাৰৰ পৰা আৰু এডাল আহিব ফাদাৰৰ পৰা কিস্তু কম পালানে এতিয়া এই দুডাল ক্ৰোমোজোম যদি আমি চাওঁ ভালকে এই দুডাল ক্ৰোমোজোম সোৱা এডাল ক্ৰোমোজোম মাদাৰৰ পৰা এডাল ক্ৰোমোজোম ফাদাৰৰ পৰা এতিয়া এই দুডাল ক্ৰোমোজোম যিহেতু একেই দেখিবলে আৰু ইয়াত থকা জিন্স বিলাকো একে ইয়াত যোনবিলাক জিন্স থাকিব সেইবিলাকো একে সেই কাৰণে আমি এই দুইডালকে কওঁ হোমোলোগাছ ক্ৰোমোজোম বুলি আমি এই দুডালক কি বুলি কওঁ হোমোলোগাছ ক্ৰোমোজোম বুলি এই ক্ৰোমোজোম বিলাককে নাম দিছিলে মেণ্ডেলে ফ্যাক্টৰছ বুলি যেতিয়া ক্যাপিটেল টি আছিল মানে সেই ক্ৰোমোজোমডাল আসলতে হোমোলোগাছ যেতিয়া ক্যাপিটেল টি স্মল টি আছিল হেতু মানে হেটেৰোলোগাছ কন্ডিশন বা হেটেৰোজাইগাছ কন্ডিশন এতিয়া সোৱা নেক্সট কি কৈছে ডিউৰিং গেমেট ফৰ্মেশন ডিফাৰেন্ট ক্ৰোমোজোম গেট সেপাৰেটেড একে কথা মেণ্ডেলেও কৈছিলে সিগ্ৰিগেশনত যে গেমেট ফৰ্মেশনৰ টাইমত প্ৰত্যেকটো ফ্যাক্টৰ এটা আনটোৰ পৰা সেপাৰেট হৈ যাব সিমিলাৰলি Sutton Boveri কৈছিলে যে যেতিয়া গেমেট ফৰ্মেশনৰ টাইম আহিব ডিফাৰেন্ট ক্ৰোমোজোম সেপাৰেট এডাল ক্ৰোমোজোম ইপিনে যাব এডাল ক্ৰোমোজোম ইপিনে যাব ক্ৰোমোজোম বিলাক সেপাৰেট হৈ যাব সিমিলাৰ ডিফাৰেন্ট টাইপস অফ ক্ৰোমোজোম সিগ্ৰিগেট ইন্ডিপেন্ডেন্টলি অফ ইচ আদাৰ এতিয়া এডাল ক্ৰোমোজোম আনটোৰ লগত কেতিয়াও ডিপেন্ডেন্ট হৈ নাথাকে ইন্ডিপেন্ডেন্ট হিচাপে প্ৰত্যেকডাল ক্ৰোমোজোম সিগ্ৰিগেট হ'ব সিমিলাৰলি আমি ইন্ডিপেন্ডেন্ট এছৰ্টমেন্টত কি পাইছিলো যে মেণ্ডেলে কৈছিলে যে প্ৰত্যেকটো ফ্যাক্টৰ is independent of each other and they can segregate separately তো বুজিলা ক্ৰোমোজোম থিওৰি অফ ইনহেৰিটেন্স আৰু মেণ্ডেলৰ যোনবিলাক ল আছিল সেই তাৰ মাজত কেনেকুৱা এটা ধুনিয়া লিংক তৈয়াৰ হৈ উঠিলে এস্টাব্লিশ হ'ল এইটোই হ'ল ক্ৰোমোজোম থিওৰি অফ ইনহেৰিটেন্স কোনে প্ৰপ'জ কৰিছিলে Sutton and Boveri নেক্সট টপিক এতিয়া আমি পঢ়িম অটোসোমছ আৰু সেক্স ক্ৰোমোজোমৰ বিষয়ে বেছি ডাঙৰ টপিক নহয় একদম সৰু সোনকালে শেষ হৈ যাব এটো ফিমেল বডি এটা আৰু এটো এটা মেল বডি এতিয়া তুমি যদি ভিজুৱেলি সোৱা ফিনোটাইপিক্যালি তোমালোকে কি দেখা যে কিছুমান ডিস্টিংক্ট ডিফাৰেন্স আছে যেনেকৈ ব্ৰেষ্ট টু ডেভেলপড বহুত ফিমেলৰ ক্ষেত্ৰত আমাৰ আন্ডাৰ ডেভেলপড প্লাস ফিমেলৰ ক্ষেত্ৰত কি আছে ভলভা আছে আমাৰ কি আছে পেনিস আছে মেলৰ ক্ষেত্ৰত মুস্তাচ থাকে ফিমেলৰ ক্ষেত্ৰত মুস্তাচ বা দাড়ি না থাকে হয়নে কিন্তু আমি যদি ভিতৰলৈ সোমাই যাওঁ বডিৰ প্ৰত্যেকটো সেলক চাওঁ তেতিয়া প্ৰত্যেকটো সেলৰ
ডিফাৰেন্সও বেলেগ বেলেগ আমি এটা বিএসসি লেভেলত আছো অলপ ডেপথত যাব লাগিব হয়নে এতিয়া এই মেল বডিৰ পৰা যদি তোমালোকে এটা কুহ উলিয়াই আনা সেল এটা উলিয়াই আনা আৰু ফিমেল বডি পাও এটা সেল উলিয়াই আনা তেতিয়া ইয়াৰ ডিফাৰেন্সটো ক'ত আছে জানানে এই প্ৰটেক্টটো সেলত কেইডাল ক্ৰোমোজোম আছে আমি জানো 46 ডাল ক্ৰোমোজোম আছে মানে 23 pairs 23 মাৰ পৰা আহিছে আৰু 23 ডিউটাৰ পৰা আহিছে প্লাস কৰিলে তোমালোকে 46 পাবা 23 pairs similarly ফিমেলৰ ক্ষেত্ৰটো তোমালোকে 46 ডাল টোটাল ক্ৰোমোজোম পাবা আৰু 23 pairs of chromosome পাবা 23 pairs মানে 1 2 3 4 5 6 এনেকে 23 ডাল pairs আছে ইয়াতো তেনেকে 1 2 3 4 5 6 23 ডাল pairs পাবা ক্ৰোমোজোম পাবা এতিয়া প্ৰথম 22 ডাল ক্ৰোমোজোম আমি কওঁ অটোসোমস বুলি প্ৰথম 22 ডাল ক্ৰোমোজোম আমি কওঁ অটোসোম বুলি আৰু লাষ্টৰ যোন দুডাল ক্ৰোমোজোম হিউডাল কওঁ আমি সেক্স ক্ৰোমোজোম বুলি লাষ্টৰ যোনটো পেয়াৰ 22 plus 1 23 similarly ইয়াত 22 plus 1 23 হনে সেক্স ক্ৰোমোজোম মানে প্ৰথম 22 ডাল ক্ৰোমোজোম আমি অটোসোমস বুলি কওঁ আৰু লাষ্টৰ যোনটো পেয়াৰ বাছিলে হেতু আমি সেক্স ক্ৰোমোজোম বুলি কওঁ এতিয়া অটোসোমস যিমান বিলাক ক্ৰোমোজোম আছে সেই ক্ৰোমোজোম কিডালে তোমাৰ বডিৰ যিমান বেলেগ বেলেগ সেলস হেকিটা বনোৱাত সহায় কৰে সেক্স ক্ৰোমোজোমে তোমালোকৰ সেক্স ক্যাৰেক্টাৰস বিলাক কেনেকুৱা হ'ব সেক্স সেই সেক্সৰ কাৰণে বেলেগ বেলেগ প্ৰটিনছ দি লাগিব সেই সেক্সৰ অনুযায়ীহে কিছুমান প্ৰটিনছ বা এনজাইমছ বনোৱা ষ্টাৰ্ট কৰিব সেক্স ক্ৰোমোজোমৰ হেতু কাম তুমি যদি মেল তেতিয়া তোমাৰ সেই মেল সেক্স ক্ৰোমোজোম কিডালে মেল ক্যাৰেক্টাৰছৰ কাৰণে প্ৰটিনছ বনাব আৰু ফিমেল তুমি যদি ফিমেল সেই সেক্স ক্ৰোমোজোম কিডালে তোমাৰ ফিমেল ক্যাৰেক্টাৰছৰ ডেভেলপমেন্টৰ কাৰণে প্ৰটিনছ বা এনজাইমছ বনাব কেছটো বুজি পালা এতিয়া মেলৰ ক্ষেত্ৰত কি আছিল এটো সেল আমি মেলৰ পৰা উলিয়াই আনিছো মেলৰ ক্ষেত্ৰত সেক্স ক্ৰোমোজোম যোনডাল আছে লাষ্ট পেয়াৰটো তাত আমি X আৰু Y পাওঁ এউডাল ক্ৰোমোজোম কিন্তু ফিমেলৰ ক্ষেত্ৰত কি পাওঁ X আৰু X এইটোৱে ডিফাৰেন্স প্ৰথম 22 ডাল দুইটা ক্ষেত্ৰতে সিমিলাৰ টাইপৰ হ'ব কিন্তু লাষ্ট যোনটো সেক্স ক্ৰোমোজোম তাত ডিফাৰেন্স মেলৰ ক্ষেত্ৰত XY হয় আৰু ফিমেলৰ ক্ষেত্ৰত XX আছে এতিয়া সোৱা এটো বুজোৱাৰ অৰ্থটো কি যে ফিমেলৰ ক্ষেত্ৰত যদি এটা X ক্ৰোমোজোমত কিবা গৰ্বৰি আছে ৰেড ডিমক গৰ্বৰি আছে তেতিয়া ইডাল যোনডাল নৰমাল ক্ৰোমোজোম হেদালে ক্ষতিপূৰণ কৰি দিয়ে কেছটো গম পালানে এডাল X ক্ৰোমোজোম খেলিমেলি হলো আৰু এডাল X ক্ৰোমোজোম আছে নহয় নৰমাল হে নৰমাল ডালে ক্ষতিপূৰণ কৰি দিয়ে কিন্তু যদি মেইলৰ ক্ষেত্ৰত X ক্ৰোমোজোম ডাল কেনেবাকে খেলিমেলি হল তেতিয়া ইয়াক ক্ষতিপূৰণ কৰিবলৈ জানো কিবা নৰমাল X ক্ৰোমোজোম আছে নাই তেতিয়া সেই বেমাৰটো কিন্তু মেইলত দেখা দিব হেকাৰণে X লিংক যোনবিলাক ডিজিজ আছে সেই X লিংক ডিজিজ বিলাক মেইলৰ ক্ষেত্ৰত আমি বেছিকে দেখিব পাৰো কিন্তু ফিমেলৰ ক্ষেত্ৰত খুব ৰেয়াৰলি দেখিবলৈ পাওঁ বা হেতে কেৰিয়াৰ হিচাপে কাম কৰে কিয় কাৰণ যোনডাল নৰমাল X আছে সেই নৰমাল X ডালে বেয়া X ডালৰ যোনবিলাক প্ৰটিনছ বনি আছে তাৰ ক্ষতিপূৰণ নৰমাল X ডালে পুৰা কৰি থাকে কেছুম বলা হেইটোৱে হল অটোসোমস আৰু সেক্স ক্ৰোমোজোমৰ বিষয়ে তেলা আমি নেক্সট টপিক কিনি নেক্সট ক্লাছত ষ্টাডি কৰিম থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং দ্য ভিডিও কিপ ওয়াচিং এন্ড শেয়াৰিং দ্য চেনেল থ্যাংক ইউ সো মাচ